কি কৰিবা কোৱাচোন, মোৰোতো মন যায় ন। দিয়া না দিয়া না দিয়া না দিয়া না দিয়া না দিয়া না আমি এতিয়া দিয়া না কি কৰিবা কোৱাচোন, মোৰোতো মন যায় ন। মই তোমাক বহুত ভাল পাওঁ, মোৰ ল'ৰা, ভগৱানৰ শপত, তুমি নহ'লে মই মৰি যাম। তোমাক অপেচৰীৰ নিচিনা লাগে জানানে। অপেচৰীৰ নিচিনা লাগে জানানে। দিয়া না দিয়া না দিয়া না দিয়া না। এয়া নাটক বা চিনেমাৰ নায়কৰ ডাইলগ অথবা কবিতাৰ পংক্তি নহয়, এয়া প্ৰেমত পৰা NHM বিষয়ে সহকৰ্মী মহিলাক মৰমতে কোৱা কথাহে। এইজন হৈছে NHM কাৰ্যালয়ৰ বিহপুৰীয়াৰ ব্লকৰ ব্লক প্ৰগ্ৰেম মেনেজাৰ শ্ৰীমন্ত বৰকাকতি। আৰু এওঁৰেই জীৱনৰ আঠ বয়সত ফুলি উঠা প্ৰেমৰ গোলাপৰ গাইতে পিন্ধিছে সহকৰ্মী মহিলাক। অজুহাত পালেই নিজৰ চকী কোঠা এৰি মাজে সময়ে হেনো ছাৰে অশ্লীল ইংগিত দিয়াৰো অভিযোগ মহিলাগৰাকীৰ। যিটো এজাহাৰ দিলে তাত অশ্লীল ইংগিতৰ কথা আছে, আপোনাৰ অফিচত কিমানবাৰ তেনেকুৱা ধৰণৰ কিবা কৰিছে? অফিচত তেনেকুৱা ধৰণৰ মানে ধৰক মোবাইল নিয়াটো সেইটো এটা মই অশ্লীল বুলি কোৱা নাই, কিন্তু হ'লেও সেইটো মোৰ এটা ব্যক্তিগত বস্তু মোবাইলটো। তেওঁ কোনো অথৰিটি নাই যে তেওঁ মোৰ মোবাইলটো কাঢ়ি নিব। সেইটো কৰাৰ উপৰিও তেওঁ মোৰ হাতত ধৰিছে, মই মিছা কথা নকওঁ, মোৰ এদিন হাতত ধৰিছে। যাৰ সেইটো কাৰণে মই তেওঁক হ'লেও মই তেওঁক মাৰ্চি কৰিছোঁ। মই কৈছোঁ যে আপুনি এনেকুৱা কাম নকৰিব দ্বিতীয় দিনা, আৰু যদি কিবা কাৰণে এনেকুৱা মানে কাম কৰিবলৈ হয় তেনেহ'লে মই কিন্তু বাইদেউহঁতক বা মোৰ হাজবেণ্ডক জনাব লাগিব। কাৰণ মই আগতে আপোনাক বহুতবাৰেই মই তাৰ কাৰণে কৈছোঁ যে আপুনি ইমান আগ নাবাঢ়িব, আপোনাৰ পৰিয়াল আছে, মোৰ পৰিয়াল আছে, আপুনি ইয়াত চাকৰি কৰিবলৈ আহিছে, মোৰ চাকৰি কৰিবলৈ আহিছোঁ, কিন্তু তাতকৈ বেছি আগ নাবাঢ়িব। এতিয়া আপুনি কি কৰিছে? তাৰপিছত তেওঁ সেইখিনি কোৱা কথা কোৱাৰ পিছতো বাইদেউ মই ভাৰ বুলি কৈছোঁ, বাইদেউ তেওঁক মাতি নি পেলাই দুবাৰ তিনিবাৰ বুজাইছে, কাৰণ আপুনি তেনেকুৱা কাম নকৰিব, অফিচত ষ্টাফ হিচাপে আপুনি যেতিয়া একেলগে থাকিবই লাগিব, আপুনি ইমানখিনি মানে তেনেকুৱা মানে লাইনলৈ নাযাবগৈ। কিন্তু তেওঁ কাৰো কথা নুশুনিলে, আৰু নুশুনাৰ পিছত এতিয়া মইতো লাষ্টত গৈ পেলাই আপোনালোকেতো জানিছে আৰু হয় মই মানে নিজে কৰিব নোৱাৰোঁ বা মোৰ পৰিয়ালে সেইটো ক্ষেত্ৰত মোক বচাব নোৱাৰিব যদি মই আইনৰ কাষ নাচাওঁ। বিবাহিত সহকৰ্মী মহিলাক সকলোৰে আগতে হেনো বহুবাৰ অপদস্থ কৰিছে ছাৰে। বহুদিন ধৰি মহিলাগৰাকী আছিল মনে মনে, কিন্তু ছাৰে দিয়া অশান্তি সহ্য কৰিব নোৱাৰি লাজে ভয়ে স্বামীক অৱগত কৰিলে উচ্চ পদত থকা ছাৰৰ অসৎ অভিপ্ৰায়ৰ কথা। জনালে কাৰ্যালয়ৰ উচ্চ বিষয়াক, বহুবাৰ ছাৰক দিয়া হ'ল সকিয়নি, কিন্তু সলনি নহ'ল ছাৰৰ কুচৰিত্ৰ। ভাবিছোঁ যে মই অকল মানে ইমান সহ্য কৰি থাকিলে নহ'ব আৰু, হ'লেও মানে যিমানলৈকে পাৰিলোঁ তেওঁতো এইটো এদিনীয়া কথা নহয়, গতিকে আজি দুমাহ তিনি মাহৰ পৰা তেওঁ এনেকুৱা হৈ আছে, গতিকে মই লাষ্টত মানে নিজে সহ্য কৰিব নোৱাৰি মই মোৰ মানুহজনক জনাইছোঁ। মানুহজনক জনোৱাৰ পিছতে মই আমাৰ ইয়াৰ যিগৰাকী মানে SD মেনেজাৰ বাইদেউ আছে তেখেতক জনাইছোঁ। জনোৱাৰ পিছত বাইদেউক যেতিয়া মই মানে এপ্লিকেশ্যন দিছোঁ, এপ্লিকেশ্যন দিয়াৰ পিছতহে মই আইনৰ কাষ চাপিছোঁ। তাৰ আগত মই মানে মই নিজেই কোনো সিদ্ধান্ত লোৱা নাই। উপায় নাপাই লাজমান কাটি কৰি ছাৰৰ পৰা মানসিক শাস্তি পোৱা মহিলাগৰাকী কাকচাপিল বিহপুৰী আৰক্ষীৰ। গোচৰ তৰিলে লম্পট শ্ৰীমন্ত বৰকাকতিৰ বিৰুদ্ধে। মহিলাৰ এজাহাৰৰ ভিত্তিত ভাৰতীয় দণ্ডবিধিৰ 294/353/292A ধাৰাত গ্ৰেপ্তাৰ হৈ জামিন পালে বৰকাকতিয়ে। নিজকে ধোৱা তুলসীৰ পাত সজোৱা বৰকাকতিয়ে জেল গমনৰ ভয়ত এতিয়া সলাইছে সুৰ। অভিযোগকাৰী মহিলাগৰাকীয়ে হেনো কাৰ্যালয়ত কৰিছিল ধনৰ খেলিমেলি, তাৰে বিচাৰ কৰোঁতে মিছা অভিযোগ দি ফচালে ছাৰক। বিহপুৰ আৰক্ষীও দুই পক্ষৰ মতামত লৈ আৰম্ভ কৰিছে তদন্ত। কোন সঁচা কোন মিছা ওলাব আৰক্ষীৰ প্ৰকৃত তদন্ততহে। পিছে NHM বিষয়াৰ এই কুকৰ্মক লৈ তোলপাৰ লাগিছে এতিয়া বিহপুৰীয়াৰ স্বাস্থ্য বিভাগত। লখিমপুৰৰ পৰা নীলপৱন সভাপণ্ডিতৰ ৰিপৰ্ট, মাই নিউজ এনি।